জলসীমাক লৈ চীন ফিলিপাইনছৰ মাজত অব্যাহত উত্তেজনা। দক্ষিণ চীন সাগৰত ফিলিপাইনছৰ জাহাজক পানীশিলৈ নিক্ষেপ চীনা জাহাজৰ। দক্ষিণ চীন সাগৰত আধিপত্য বিস্তাৰক লৈ চীনে চলাই অহা আগ্ৰাসনৰ ভয়াৱহ ৰূপ পুনৰ দেখা গ'ল মঙলবাৰে। এখন ফিলিপাইনী জাহাজক দুফালৰ পৰা আগুৰি ধৰি চীনৰ উপকূলৰক্ষী বাহিনীৰ দুখন জাহাজে নিক্ষেপ কৰে পানীশিলৈ বা ৱাটাৰ কেনন। পুৱাৰ ভাগতে ফিলিপাইনী জাহাজখন আহিছিল দক্ষিণ চীন সাগৰৰ সেই নিৰ্দিষ্ট অঞ্চলটোলৈ। স্কাবৰ চল নামৰ উক্ত এলেকা পূৰ্বৰে পৰা ফিলিপাইনী সাগৰ এলেকাৰ বুলি গণ্য হৈ আহিছে। সেই এলেকাটোলৈ আহিছিল ফিলিপাইনছৰ বিউৰ' অৱ ফিচাৰিজ এণ্ড একুৱেটিক ৰিচৰ্চৰ জাহাজখন। তেতিয়া এলেকাটোৰ পৰা 35 নটিকেল মাইল অৰ্থাৎ প্ৰায় 65 কিলোমিটাৰ আঁতৰত আছিল চীনা উপকূলৰক্ষী জাহাজ দুখন। কিন্তু কিছু সময় পিছতে চীনৰ জাহাজ দুখনে আহি উক্ত এলেকাত ফিলিপাইনছৰ জাহাজখনক পানীশিলৈৰে আক্ৰমণ কৰে। ফলত ফিলিপাইনছৰ জাহাজখনৰ কিছু ক্ষতিও হয়। এটা সময়ত আঁতৰি যাবলৈ বাধ্য হয় ফিলিপাইনছৰ জাহাজখন। উল্লেখ্য, এলেকাটো ফিলিপাইনছৰ বিশেষ অৰ্থনৈতিক ক্ষেত্ৰৰ ভিতৰত পৰে। এলেকাটোত বিচৰণ কৰি থকা ফিলিপাইনী মাছমৰীয়া জাহাজবোৰক মানৱীয় সাহায্য যোগান দিবলৈ আহিছিল দেশখনৰ এইখন বিশেষ জাহাজ। কিন্তু সুযোগ পালেই চীনে এনেদৰে আহি ফিলিপাইনী জাহাজবোৰক খেদাখেদি কৰি থাকে। কাৰণ 2012 চনত এই স্কাবৰ চল এলেকাটো চীনে নিজৰ অধীনৰ বুলি দাবী কৰে। এই সাগৰীয় এলেকাটোৰ নিয়ন্ত্ৰণক লৈ 2009 চনৰে পৰা চীন ফিলিপাইনছৰ মাজত কূটনৈতিক সম্পৰ্কৰ অৱনতি ঘটি আহিছে। এছিয়ানকে ধৰি বহু আন্তঃৰাষ্ট্ৰীয় মঞ্চত বিষয়টো উত্থাপন কৰিছে ফিলিপাইনছে, কিন্তু বিবাদ নিষ্পত্তি হোৱা নাই। দক্ষিণ চীন সাগৰৰ আয়তন 35 লাখ বৰ্গ কিলোমিটাৰ। চীন, ফিলিপাইনছ, মালয়েছিয়া, ব্ৰুনেই, ইণ্ডোনেছিয়া, ছিংগাপুৰ আৰু ভিয়েটনামৰ উপকূলেৰে আগুৰা এই দক্ষিণ চীন সাগৰ। এই সাগৰেৰে আছে কেইবাটাও গুৰুত্বপূৰ্ণ বাণিজ্যিক জলপথ। বিশ্ব বাণিজ্যৰ 30% বাণিজ্যিক পৰিবহণ এই জলপথেৰেই সম্পন্ন হয়। সেয়ে দক্ষিণ চীনৰ সাগৰত আগ্ৰাসী ৰূপত আধিপত্য বিস্তাৰ কৰিব বিচাৰে জল স্থল সকলোতে সৰ্বগ্ৰাসী ৰূপ লোৱা ৰঙা চীনে। ইণ্টাৰনেশ্যনেল ডেস্ক ৰিপৰ্ট, প্ৰতিদিন টাইম।